JBL Go 3 Bluetooth speaker 5.1 version to use koise Bluetooth or ebar sao khuli ki keno pa dekhi bolte bahut dhuniya lagise manual kon tap my reducer bhitor charging cable dekhibo paise type c khub dhuniya type c dise aru JBL logo to ekdom rubber to logo to সাগে রাবার পেডৰ নিচিনা কাম কৰিব এপিনৰ রাবার তলৰ পিনৰ রাবার পেড ডাঙৰকে দিয়া আছে আৰু এটো সাইডৰ লাইনিং রাবারৰ দিয়া আছে ওকে নেক্সট সাগে পৰিলো একো নহব জেবিএলৰ জন ফিটা ডলৰ পৰা আদি কৰি গুটেখিনি বস্তু দেখিবলৈ পোৱা গৈছে যে একদম হেভি ফিল দিব বা বাজিব এটো প্লাস মাইনাস এটো সাইডে আছে জেবিএল আৰু এটো বৰ বিশেষ একো নাই এটো টাইপ সি চাৰ্জিং দিছে ইয়াত লগাবৰ কাৰণে টাইপ সি চাৰ্জিং আৰু এপিনে Go 3 লিখা আছে বেলে একো না আমি এটা অন কৰো আৰু লগাই চাও অন হৈছে ও ভাইব্রেশন যোনটো আহিলে সা অন হওঁতে ভাল লাগিল এটো ব্লুটুথটো ৰেডি টু পেয়াৰ সাগে এটা মই পেয়াৰ কৰি লওঁ ফ্ৰেন্ডছ এটো মই কম্পিউটাৰত লগাই ললো কম্পিউটাৰ সাউণ্ডটো বহাই ললো Compared to full sound, yes, it's a full sound. মাজতে কথা কৰো এইটো মাজৰ বটমটো যদি আপুনি প্লে কৰি দিয়ে আকৌ প্ৰেস কৰি ৰখি যাব আৰু এইটো দাম হৈ গ'ল আপোনাৰ এমআৰপি দেখিছে 3999 মানে 4000 কিন্তু এইটো আপুনি 3000 টকা মানে অনলাইন বা অফলাইনত কিনিব পাৰো এটি 5 আৱৰ্স বেটৰি বেকআপ ব্লুটুথ ভাৰ্জন 5 আৰু সাউণ্ড কোৱালিটিটো আপুনি শুনিলেই সাউণ্ডৰ ইয়াত 5 ৱাট 10 ৱাট 15 ৱাট যিমানে লিখা থাকক যি লিখা থাকক Sound quality to apni main eta hunai disu ekebe apnake jodi bluetooth headphone ba headphone use korise ta beshi bhalke gom pabo headphone use korile sound quality beshi bhalke hobe belagata ganoke logao Turns the sun around.